ito sak kako ama dak sak kunda no punke to don mata buake police dag ulukutom gar wa be gena di toy ki be gena mo ti adi buli ko di lu sak mo sar hal ko itrene ok sun sak ha ka mane si adi na ho no hai to মুকটো সিআইডি বুলিয়ে কলে আৰু মইটো সেলটো মাইলু এই হি সা দোকানি হয় আমাৰ কেন্টিন চলাই ও তাৰ মানে মই সা দোকানিক সেলুট মাইলু তই হে জানা ও মোৰ লগত টকাবাজি মোৰ ইতিহাস নাজানে তো মোৰ ইতিহাস নাজানে তো এই বৰ কুছিয়া তো এটো ও তাক বেছি জকাই নলাবি তোৰ ইতিহাস ধ্বংস কৰি দিব হি এনে ইতিহাস থাকাটো প্ৰথমে প্ৰথমে কিহৰ ইমান চিঞৰ বাখৰ মিছা কথা কোৱাটো মই বেয়া পাওঁ আৰু আপুনিও নকব নহলে কেতিয়াবা ইয়াৰ নিচিনা অৱস্থা হ'ব তাৰ মানে কি বুজাইছে ইতিহাস আছে মোৰ কিহৰ ইতিহাস পানী পানীৰ আকৌ কিহৰ ইতিহাস খাওঁ কাৰৰ পানী গিলাচ খাই পেলালে দেখোন গিলাচে চিলাচে খোৱা নাই নহয় খুৱাই থলে হ'ল ভণ্টি অ হেৰি এই কথা এটা আছিল মানে এই তোৰ তাত মানে টকা 10,000 হব নেকি কোনোবাদিনে বেজ এটা মাতি এনে মোৰ ফলিয়া কৰি লম বাপেকে ৰং এৰাই যাব আজি মোৰ বহুত খং উঠিছে বহুত বেয়া লাগিছে পাহৰি যা পাহৰি যা নিজৰ বাপেকে যদি মোক বচাব নোৱাৰিছে মোৰ বাপেকে মোক বচাইছে অ নেক্সট টাইম মই আজি বচাটো বিচাৰিছো এই ঢেকিয়াডালৰ নিচিনা কি ভাজ বুজ দি আছ হলেও আপুনি বাচ্চাটো মাৰপিট কৰিব নালাগিছে বাচ্চা এইটো অ মই শুকাল পা বাচ্চা এই বাচ্চাৰ নাম নল'বি দেই মই কৈ দিছো কিন্তু এই চবে মানে গোটেই টেমাটো গৰম কৰি ৰাখিছে দেখ বৰবাদ কৰি দিছে এই চবে বা ইমান চিঞৰবাখৰ কিয় কৰিছে ঘৰত বাচ্চা ইয়াত বাচ্চা কেলেও কেলেও মেলেও মেলেও ইখন মানে এনে ঘৰত কে পিচ আঠ পিচ সাৱধান নহলে কেৱল মৃত্যুৱে নহয় জন্মও হয় দেখিলে গম পাই নহয় মাল পোৱাটো দে চেহেৰা ধৰি কথা নকবি দেই মোকটো কোন তই চিনি পোৱা নাই মই ভালত ভাল কালত হব ইতিহাস আছে মোৰ আগতে মই চিএমৰ মোক হেল্প এটা কৰি দিয়া না কি হেল্প
মূৰটো ইমান পিপিয়াই আছে, চাই দিবা ফুকনি। মোৰচোন ভালকৈ নুধোৱা মানে ন, কাপোৰ ছোৱালী গা পাটো অকণ ভালকৈ ঘঁহি পেহি ধুব লাগে। ৰাম, ইমান লেতেৰা যে নহয় আৰু মই দেই, ইমান ধুনীয়াকৈ গা পা ধুওঁ, মূৰো ধুওঁ। নহয়, সেইদিনাখন নিচা দহঁতকলৈ গৈছিলোঁ যে, তাৰপিছত নেহাৰ লগৰ কেইজনী মানুহ আহিলে নহয়, গোটেইকেইজনে তলত ঢেলাই দিলোঁ। কোনজনী বাবা উঠিলে এতিয়া ওকণি? হয় নি, আহাচোন চাই দিওঁ, আহাচোন এইখিনিলে আহা। তুমি চকী এখন আনি লোৱা, নালাগে, হ'ব মই থিয় হৈ ল'ম। কম্বলটো মানে বেদাৰখন যে পেকা হৈ আছে, তাৰ চকুত নপৰে নেকি? গুচি যায় নহয় ইহঁতবিলাক। এই বাংলা মাষ্টৰ, এই উঠচোন উঠচোন, অবিচে নবিচে কিয় হৈ আছে তোৰ? ৰাতিপুৱা ঘপককে কথা এটা ভাবি দিলো, একে জেগাতে মাথা ঘূৰাই পৰিলো। কব কি কথা ভাবিলি মাথা ঘূৰাই যে পৰিলি? তহঁতৰ চবৰে দাম বাঢ়ি গৈছে, মোৰ দামেহে একে জেগাত থাকি গৈছে। মানে যিটো বয়সত দাম বঢ়াব লাগিছে, সেইটো বয়সত বেলেগক পিটপিটাই ঘূৰি ফুৰিছে। তোৰ ভুল, মোৰ ভুল। অ, সেইকাৰণে দোকানৰ কাষ্টমাৰে কম নেকি? আৰে দাম বঢ়ালিহে কাষ্টমাৰ আহিব। ৰচোন ৰ, ভাবিবা দি আন্দোলন কৰ। আন্দোলন কি আছে? এই ৰাস্তাত যে মানুহবিলাকে ভাত পানী নাখাকে বহি পেলাই আন্দোলন কৰে। আমাৰ জোঁৱাই কলনীত এই গৰমৰ দিনত গোটেইবিলাক মাইকী মানুহ বহি লৈ আৰু যি ওকণি চাই নহয়, ইমান খজুৱাই আছে যে কি হয় দিয়া। ভগৱান, বুজালো কিবা এটা, বুজিলে কিবা এটা, অন্নহনত আৰু মমাক লগা হল। ঐ ৰাজীৱ, কি হল, মন মাৰিছে বহি আছো ইয়াত? মন মাৰা নাই, মায়ে কিবা এটা চিন্তা কৰিব দিছে মোক। চিন্তা? কিহৰ চিন্তা? এই মায়ে কৈছে একো কাম নাই, যদি কিবা এটা চিন্তা কৰি থাক, গৈ যা।
তই এটা কাম কৰ বুজিছ, বিয়াখনকে পাতি ল। বিয়া? অ, এদিন পুতেকে দেউতাকক খুজিছে, দেউতা মোক 2000 টকা দিয়া, মই জেকেট এটা কিনিব লাগে। তেতিয়া দেউতাকে 2000 টকাটো দিছে, দি কৈছে যে বাবা তুমি এই 2000 টকাটো লৈ যোৱা আৰু নতুন জেকেট এটা কিনি আনা, আৰু তোমাৰ পুৰণা জেকেটটো মোক দিবা, মোৰ জেকেটটো পুৰণা হৈ গৈছে। তই কি আগ্ৰহী নোহোৱা কথা কৈ আছ বে, পাগল হৈছ নি? তই বিয়াখন পাত বুজিছ, তোৰ বয়স বহুত হৈ গ'ল, 35 পাৰ হৈ গ'ল। মোৰ বয়স বেছি হৈছে? অ, এই ফুলকুমলীয়া ল'ৰাটো 35, মই নিজে জানো। মোৰ বয়সক ধৰি কথা কৈ দিলি? অ, ই চালা মোক পাৰিবলা আহিছে, মোৰ বয়সক ধৰি কথা কৈ একদম চুপচাপ বহ, নিহিলিবি, মই ঘূৰি আহি আছো, পাব লাগিব কিন্তু ইয়াত, আহি আছো মই, একদম নিহিলিবি কিন্তু, মই ঘূৰি অহালৈকে ইয়াতে বহি থাক। এনে টেনচন, জিম যাব লাগিব নহলে কোনোবা বেয়াকে পিটিব। এইখন থানা কি হয়ছে? পইচাৰ মাৰিব আহিছে আপোনালোক সকলো চাকৰিয়াল, তাতে আৰক্ষী, থানাখনৰ ডিচিপ্লিন নাইকিয়া কৰিছে, এনে এখন টেবুলৰ কাৰণে এই দুজনে কাজিয়া কৰি মৰিছে। অ নহয়, মোৰ ইতিহাসটো নাজানে। এ হ'ব, এইবিলাক জনাৰ দৰকাৰ নাই। এই আপোনালোকেও বৰ সৰু ল'ৰা ছোৱালীৰ নিচিনা কামবোৰ কৰে। হয় ছাৰ, আপোনালোকে বেয়াই লাগে, এই আমাক সেই এল পি স্কুলৰ হেডমাষ্টাৰৰ দৰে শিকি থাকিব লগা হৈছে। চুপ, একদম চুপ। আৰু তোমালোক এইবিলাক ইয়াত কৰা দেখো পাবা কিন্তু। এখন থানাত কিয় যে জইন কৰিলোহি নহয়, এইটো কোন কল? এইফালে এইফালে একদম মোক একে পিছফালৰ পৰা তুমি চিনিয়ে লৈ পোৱা হৈছে। ৰচোন তই গাৰু বিছনা চাদলৈ গলৈ যাওঁ, কি যে কত পাতিবলৈ গৈছে নহয়। অই দাদা, দাদা, অই দাদা, দাদা, ও মানে কমল, কমল ছাৰ, কমল তুমি ইমিডিয়েট ৰাকেশৰ ঘৰলৈ যোৱা আৰু তাক মাতিছে বুলি কোৱা। হ'ব ছাৰ। আৰু শুনা, ৰাকেশ আহিলে তোমালোকে মোৰ ৰুমলৈ তাক পঠিয়াই দিবা। হ'ব ছাৰ। এই মোৰ ফেবলিটো ময়ে চাফা কৰিলো হয় দেখো। কি কৰি আছ এইখিনি? এই দাদাটোক পানী চানী যোগান ধৰি আছো। এইবোৰ পানী চানী পিছত দিবি, আগতে থানাৰ পৰা আগেচোন। মোহনে বগা বেডশ্বীটখনে আৰু গাৰুটোৱে লৈ গৈছে, তই যাচোন লৈ আহগে। মানে গাৰুটো নিছি? অ নিছে। কিবা নিলেখি? একো নাজানো, সোধোতে কৈছে বোলে কিবা অন্নপ্ৰসন্ন আছে। অ আচ্ছা, অন্নপ্ৰসন্ন থাকিব পাৰে দি। এ তেৰি, সেইখন লেতেৰা কৰিব, যাচোন লৈ আহগে। তেৰা মই নৰোৱে যাবা। থানালে যাব নোৱাৰ, ঘৰত কি বন হজডাল কৰি থাকিবি, ভাত পানী আজি চব বন্ধ, যদি বেডশ্বীট নানো চাবি। পানী বটলটো লওক, পানী খালো খাবি, নাখালেও নাই যা। অ ৰাকেশ ঘৰত দেখোন তালা মাৰা,
কত গেল বার মোহনও দোকানতো নাই ই কবার বাটি চালনা করব যা নাই তো এডালো মহিমা এক ধরবাই নড়ি নয় বিছনা কভার গাঁৱলৈ কত যোৱা বোলো যতে টুকুৰি নহয় তাতে শুই দিম আৰু মানে যতে বিলাতী মাতি চমানা এইখন আকৌ কি কথা ক'লা ঠিকেতো কৈছো মানে মই কিমান পানী মাছ থানা মানুহ দেখাই থৈ আহোঁ বিছনা চাদৰ গাঁৱলৈ কিমান পানী মাছ দেখাবলৈ যোৱা দেখাই থৈ আহোঁ থানাৰ মানুহেনো তোমাক কি জগৰ কি নকৈছে চমানা বৰবা ধ্বংস আছে তাৰ ভিতৰত মোক কোনটো নকৈছে সব কৰিছে ঠিক আছে তুমিও লাগি থাকা ময়ো লাগি থাকো আৰু।